বিজেপিৰ বিধায়ক সুৰেণ ফুকনৰ ফেচবুক লাইভে তোলফাৰ লগাইছে ৰাজ্য আবেলি ছটা সাতটা বজাত গৈছিলে, এতিয়া ঠিক এঘাৰটা বজাৰ পাছত গৈছে। এইবিলাক চাওক, ট্ৰাক সকলো অবৈধ ট্ৰাক গৈ আছে। গতিকে বাৰম্বাৰ ডিগবৈ বিধায়ক সুৰেণ ফুকনক এই কথাখিনি কৈ আহিছে যে তেওঁ অবৈধ ব্যৱসায় জড়িত চিণ্ডিকেটত। গতিকে এইবিলাক চাওক, তাৰ লগত তেওঁলোকৰ গাড়ী গৈছে, আজি হাজাৰ হাজাৰ গাড়ী গৈ আছে, আৰু এইখন এইবিলাক গাড়ী আছে, তেওঁলোকে পাৰ কৰিব লাগিছে, এইবিলাক গাড়ী গৈ আছে। এই গাড়ীসমূহ সম্পূৰ্ণ অবৈধ, নম্বৰ প্লেট নাই। বৃহৎ বৃহৎ গাড়ীয়ে কয়লা নি আছে। মই সত্য কথাখিনি উদঘাটন কৰিব বিচাৰিছোঁ। মাৰ্ঘেৰিটা কয়লা চিণ্ডিকেটৰ তথ্য ফাদিল কৰিলে শাসকীয় বিধায়ক সুৰেণ ফুকনে। অবৈধ কয়লা সৰবৰাহত তিনিচুকীয়া আৰক্ষী প্ৰশাসন সম্পূৰ্ণ জড়িত, এই কথাও ফাদিল কৰিলে সুৰেণ ফুকনে। নিশা তিনিচুকীয়াৰ ৰাজপথলৈ আহি চৰকাৰ প্ৰশাসনৰ স্বৰূপ উদঙালে সুৰেণ ফুকনে। নিশা তিনিচুকীয়াৰ মাজেৰে শ শ কয়লাৰ ট্ৰাক সৰবৰাহ হৈছে। প্ৰশ্ন হৈছে, তিনিচুকীয়াৰ সেউজভূমিত বনজ সম্পদৰ ধ্বংসযজ্ঞ কাৰ নেতৃত্বত চলিছে? কেইটামান দৃশ্য মন কৰক। কয়লা খননৰ এক্সক্লুচিভ দৃশ্য, দিনে নিশাই ধ্বংসলীলা চলিছে বনজ সম্পদৰ। অবৈধভাৱে গোপনে কয়লা খনন কৰি চাইকেলেৰে কঢ়িওৱা হয় এই স্থানলৈ, তাৰ পাছত সৰু গাড়ী ব্যৱহাৰ কৰা হয়, আৰু এটা স্থানত সকলোকে একগোট কৰি ট্ৰাকে ট্ৰাকে সুৰেণ ফুকনে দেখুওৱাৰ দৰে লৈ অনা হয়। কোনোবাটো এলেকাত এক্সকেভেটৰ ব্যৱহাৰ কৰা হয়। এই ধ্বংসযজ্ঞৰ আঁৰত আছে হেনো দুজন আৰক্ষী, পাঁচজন বন বিষয়া, এজন বিধায়ক আৰু বিধায়কগৰাকীৰ কেইবাজনো সাংগো পাংগো আৰু বহুকেইটা কয়লা মাফিয়া। লিডু আৰক্ষী চকীৰ আই চি উত্তম তামেং, মাৰ্ঘেৰিটাৰ অ' চি মনিন্দ্ৰ কুমাৰ চমুৱা, এওঁলোকৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ। যিসকল ব্যক্তি ভাস্কৰ শৰ্মাৰ লগত অতিকে ঘনিষ্ঠ, তাৰ মাজত আছে এজন দিচেন টিপমীয়া, তেওঁ হ'ল ভাস্কৰ শৰ্মাৰ ব্যক্তিগত সচিব। আমি গম পোৱা মতে যিটো কয়লাৰ পৰা অবৈধ যিটো পুঁজি সংগ্ৰহ কৰে ভাস্কৰ শৰ্মাই, এই দিচেন টিপমীয়াৰ তেওঁ এই পুঁজিটো তেওঁ সংগ্ৰহ কৰে আৰু তাৰ লগত সহযোগ কৰে ভাস্কৰ শৰ্মাৰ ভতিজাক বিষ্ণু শৰ্মা। আৰু ইতিমধ্যে কেইবাবাৰো আমি দুজন ব্যক্তিৰ আমি নাম কৈ আহিছিলোঁ, সুনীল গুৰুং, বিমল গুৰুং আৰু গোবিন ছেত্ৰী। এওঁলোকৰ লগত আছে অজয় ভূমিক, বাদল দত্ত, কুলদীপ সিং, পাৰ্থ ৰয়। এই বিশেষ দহজনমান ব্যক্তিৰ নেতৃত্বত এই চিণ্ডিকেটটো চলি আছে আৰু তাৰ নেতৃত্ব দিছে মাৰ্ঘেৰিটাৰ অ' চি মুনিন্দ্ৰ চমুৱা আৰু লিডৰ আই চি উত্তম তামাং। আমি গম পোৱা মতে যিজন মুনিন্দ্ৰ চমুৱা বুলি যিজন অ' চি আছে মাৰ্ঘেৰিটাৰ, তেওঁ আমি গম পোৱা মতে ৰাইজে কৈছে যে তেওঁ পাঁচ ছমাহ আছে, তেওঁ ৰিটায়াৰমেণ্টৰ, গতিকে তেওঁ কাৰো কথা নুশুনে। ৰাইজে যিমানে অভিযোগ দিয়ক তেওঁ কাৰো কথা নুশুনে। আৰু ৰাইজে কোৱা মতে ডেইলি প্ৰায় পাঁচ ছখন ট্ৰাক অবৈধভাৱে এই মুনিন্দ্ৰ চমুৱাৰ অবৈধ কয়লা ট্ৰাক তেওঁ নিজে ব্যৱসায়ত জড়িত হৈ আছে। মাৰ্ঘেৰিটাৰ কয়লা চিণ্ডিকেটৰ বহু তথ্য লৈ বুধবাৰে সংবাদমেল সম্বোধন কৰিলে যুৱ কংগ্ৰেছৰ সভাপতি কমৰুল ইছলাম চৌধুৰীয়ে। জাগুন ৰেঞ্জৰ ৰেঞ্জাৰ পদুম বৰপাত্ৰৰ বিৰুদ্ধেও বহু অভিযোগ আহিছে। বিধায়ক ভাস্কৰ শৰ্মাৰ পিয়ে দিচেন টিপমীয়া, বিধায়কজনৰ ভতিজা কুলদীপ সিং, কয়লা মাফিয়া অজয় ভৌমিক, পাৰ্থ ৰয়, বাদল ৰয়, বু চেতিয়া, গোবিন ছেত্ৰী, বিনোদ গুৰুং, সুনীল গুৰুং আৰু ৰাধা চেতিয়াৰ বিৰুদ্ধে অভিযোগ আনিলে যুৱ কংগ্ৰেছে। এওঁলোকৰ নেতৃত্বতে মাৰ্ঘেৰিটা, লিডু, লেখাপানী আৰু জাগুনৰ সংৰক্ষিত বনাঞ্চলত ধ্বংসলীলা চলিছে। তেওঁলোকৰ অলৌকিক শক্তি আছে যে কোনো তেওঁলোকক তাৰ পৰা ট্ৰান্সফাৰ কৰিব নোৱাৰে বা তেওঁলোকৰ এগেইনষ্টত কোনো একচন নলয়। এতিয়া আমি ভাবিবলৈ বাধ্য হৈছোঁ যে যিহেতু ভাস্কৰ শৰ্মাৰ লগত তেওঁৰ ভাল আৰু ভাস্কৰ শৰ্মাই আমি গম পোৱা মতে নিৰ্বাচনী পুঁজি আনি দিয়ে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াত, সেই নিৰ্বাচনী পুঁজিৰ স্বাৰ্থত তেওঁলোকে এই বনধ্বংসটো চলাবলৈ সুযোগ দিছে। ভিডিঅ' জাৰ্নেলিষ্ট চাৰ্জন মুছাহাৰীৰ সৈতে মন্টু কুমাৰ শইকীয়া, আছাম টক্স।